কম্পিউটাৰটো অন কৰাৰ লগতে যদি আপোনাৰ নাম কাঢ়ি মাতে কেনেকুৱা লাগিব এবাৰ ভাবি চাওকচোন। হয়, মই ধেমালি কৰা নাই, সঁচা কথা কৈছোঁ। কম্পিউটাৰটোৱে আপোনাৰ নাম কাঢ়ি মাতিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ এই চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। হয় বন্ধু বান্ধৱীসকল, আপোনালোকৰ কম্পিউটাৰটোৱে কেনেকৈ আপোনালোকৰ নাম কাঢ়ি মাতিব তাকে জানিবলৈ এই ভিডিঅ'টো বনালোঁ। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰ কাৰণে আপোনালোকে এটা সৰু কাম কৰিব লাগিব, বেছি টান নহয়। আপোনালোকে ৱৰ্ডপেডটো অন কৰি ল'ব। তাৰপিছত মই এইকেইটা টাইপ কৰিছোঁ যে এইকেইটা আপোনালোকে ঠিক এনেদৰে টাইপ কৰি ল'ব। তাৰপিছত মন কৰিব উদ্ধকমাৰ ভিতৰত ৱেলকাম নয়ন মেধি বুলি আছে, এইটো মোৰ নাম হয়। আপোনালোকে আপোনালোকৰ নিজৰ নামটো নহ'লে নিকনেমটো দি ল'ব। তাৰপিছত আপোনালোকে এইটো ডেস্কটপত ছেভ কৰিব। এই টাইপ কৰাখিনি মই ডেছক্ৰিপশ্যনত দি দিম, তাৰ পৰা আপোনালোকে কপি কৰি ল'ব পাৰিব। তাৰপিছত আপোনালোকে এইখিনি ছেভ কৰি ল'ব, ডেস্কটপত ছেভ কৰিব, তেতিয়া আপোনালোকৰ বিচাৰি পাবলৈ সুবিধা হ'ব। আপোনালোকে যিকোনো নাম দি ছেভ কৰিব পাৰিব, একো কথা নাই। মই মোৰ নামটোকে দি ছেভ কৰিছোঁ। ছেভ কৰোঁতে এটা মন কৰিব, আপোনালোকে যি নামটো লিখি পেলাই ডট এটা দিব, ডট লিখি পেলাই VBS বুলি দিব। তাৰপিছত ছেভ কৰি দিব। ছেভ কৰাৰ পিছতে আপোনালোকে দেখিবলৈ পাইছে এটা আইকন এটা দেখিছে NYN আৰু এছ এটাৰ নিচিনা আইকন এটা দেখিছে। এতিয়া কথা হ'ল এইটো কেনেকৈ ব্যৱহাৰ কৰিম, কেনেকৈনো কম্পিউটাৰটো ষ্টাৰ্ট কৰাৰ লগে লগে আপোনাৰ নাম কাঢ়ি মাতিব। তাৰ কাৰণে আপোনালোকে কীবৰ্ডত যাব, কীবৰ্ডত গৈ Windows R টিপিব। তাৰপিছত এনেকৈ অন হৈ যাব। তাত আপোনালোকে চেল কলম ষ্টাৰ্টআপ এনেকৈ টাইপ কৰি পেলাই অ'কে কৰি দিব। অ'কে কৰি দিয়াৰ পিছত এনেকুৱা ইণ্টাৰফেচ এখন দেখিব। মই আগতে এনেকৈ ব্যৱহাৰ কৰিছিলোঁ, তাত ৱেলকাম ভইচ বুলি ৰাখিছিলোঁ, সেইকাৰণে এনেকৈ আহিছে। মই এইটো ডিলিট কৰি দিছোঁ। আপোনালোকৰ এনেকৈ আহিব পাৰে। তাৰপিছত আপোনালোকে এই আইকনটো যে আছে এইটো কপি পেষ্ট কৰি দিব। ইয়াত চিধা এনেকৈ টানি আনি পেলাই ইয়াত দিলেও হ'ব। তাৰপিছত আপোনালোকে এখন কাটি দিব। তাৰপিছত কম্পিউটাৰটো এবাৰ ৰিষ্টাৰ্ট কৰি চাব। যদি এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰি দিব, আৰু এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।